কবিতাৰ শিৰোনাম প্ৰেম। কথা ৰতন কুমাৰ নাথ। পাঠ ৰিয়াঞ্জ্যোতি শৰ্মা। তোমাৰ প্ৰতি মোৰ এই সীমাহীন প্ৰেম যেন দিনক দিনে বাঢ়ি গৈছে, যেন চৰাইৰ দৰে। ভাল পোৱাৰ হেঁপাহবোৰ আকৌ নতুনকৈ নীলা আকাশত পাখি মেলি উৰিবলৈ শিকিছে। আকৌ নতুনকৈ সেই সময় সেই দিনৰ দৰে তোমাৰ মোৰ একে হ'ব বিচাৰে মন। তোমাৰ প্ৰতি মোৰ বুকুৰ যন্ত্ৰণাও যেন দিনক দিনে বাঢ়ি গৈছে আৰু হাজাৰ বছৰ এইদৰে তোমাৰ কাষত থকাৰ লোভ। আৰু এটা মহাসমুদ্ৰ পাৰ হৈ এটা নতুন দ্বীপত নতুনকৈ ঘৰ সজাৰ ইচ্ছা। মোৰ হাৰিবলৈ ভয় নালাগে যদি প্ৰতিদ্বন্দ্বী তুমি হোৱা। মোৰ মৰিবলৈ ভয় নালাগে যদি তুমি নিজ হাতে বিষ ঢালি দিয়া। তোমাৰ প্ৰতি মোৰ এই সীমাহীন প্ৰেম যেন দিনক দিনে বাঢ়িয়ে গৈছে। ধন্যবাদ।